ঢেকিয়া হাত যত নাই ডাক ভূত জলকীয়া ধনিয়ার পাত খাব বহিলেহে রাম মা। তেলখিনি পকিলে গতিকে মই এতিয়া ধুনীয়াকৈ পিঁয়াজখিনি ভাজি ল'ম ইয়াত, আৰু লগত জলকীয়াটো মানুহে আচলতে যিমানটো আৰু নিজে খাব পাৰে আন্দাজত, বেছি জ্বলা নিদিয়াটো ভাল আৰু, ক্ৰীম চ্ৰীমো দিয়া কথা যে দৰ্শকসকল ইতিমধ্যে আপোনালোকেতো গম পাইছেই আমাৰ পাভজোৰাত আজি পাভজোৰাশাল কোন হয়, হয় অভিনেতা দেৱাশিষ বৰঠাকুৰ আৰু তেওঁৰ পেৰখী অভিনেত্ৰী সুকন্যা ৰাজগুৰু। তেওঁলোকে আজি হাঁহৰ মাংস আৰু ইফালে মাছৰ কিবা এটা আঞ্জা বনাই আছে, গতিকে কি বনাই আছে, মাছৰ কিবা টেঙা বনাই আছে, কিন্তু সেই টেঙাটো বিলাহী টেঙা নহয়, এইটো কি টেঙা, তেতেলী টেঙা, তেতেলী টেঙা, তেতেলী টেঙাৰে আঞ্জা বনাই আছে। গতিকে সুকন্যা কি কৰিছা, এতিয়া পিঁয়াজ আৰু জলকীয়াখিনি ধুনীয়াকে অলপ ভাজি লৈছো, ইতিমধ্যে আমাৰ মাছখিনি বইল কৰা হৈ গ'ল নিমখত। আচ্ছা, এই তেতেলী টেঙাৰ এই আঞ্জাটো কিন্তু মোৰ যিমান দূৰ মনত আছে এটা মানুহৰ নাম ল'ব লাগিব ন, কোনে শিকাই দিছিল মোক এইটো, কোনে শিকাই দিছে কওঁ নেকি, আচলতে মই খুব বহুদিনৰ আগতে শিকাইছিল, কৈছিল এনেকৈ এনেকৈ এটা বনাব পাৰি, তাই এবাৰ এদিন মানে আমি এনেকৈ বিয়াৰ আয়োজন কৰিবলৈ চলাই থাকোঁতে আমাৰ এগৰাকী বন্ধু, আমাৰ বিয়া বুলিয়ে নহয় আমাৰ প্ৰতিটো অনুষ্ঠানৰ লগতে জড়িত হৈ থাকে, আদি আদিত্যম ডিজাইনাৰ শইকীয়া, আচ্ছা আদিয়ে খুব ধুনীয়া ৰান্ধে হয় নেকি, পাৰিলে কেতিয়াবা যাব, মানে আদিয়ে ডিনাৰ কৰিবলৈ মাতিলে আমি না নকওঁ মানে, আদিয়ে সেইদিনাখন এনেকৈ কাপোৰৰ কথা পাতি থাকোঁতে মোক ক'লে আজি মই এটা আইটেম বনাম, কি বনালা, এতিয়া তেওঁ মোক এইখিনি কৈছিলে, বিৰাট ভাল লাগিলে, মই বোলো নেক্সট ডে মই ট্ৰাই কৰিম, তাৰপিছত মই ট্ৰাই কৰিলোঁ, মই ট্ৰাই কৰোঁতে মই ইমান খাই ভাল নাপালোঁ, কিন্তু মোৰ মাহীৰ ছোৱালীজনী তেওঁলোক সকলোৱে ইমান ভাল পালে খায়, মই বোলো নাই এইটো অকণমান এক্সেপশ্যনেল, দৰ্শককো দেখুৱাব লাগিব, আচ্ছা হেৰি নহয় এইখন মই এনেই মাজতে এটা প্ৰশ্ন কৰিছোঁ দেই, কৰা কৰা, আচ্ছা এইখনতো আমি এনেই অসমীয়াত ধোঁৱা চাং বুলি কওঁ, এইটো বহুতে নাজানে আজিকালি, ধোঁৱা চাঙত বহুত বস্তু থাকে হয়নে, আমি আগতে দেখিছিলোঁ ধোঁৱা চাঙত থোৱা, আচ্ছা মাজতে বিলাহীটো দি দিছোঁ দেই, এই ধোঁৱা চাঙত আৰু এটা বস্তু কিন্তু মই দেখা নাই, কি বস্তু বাৰু কৈ দিয়াচোন আমি আনি থ'ম, এই বাঁহৰ এডাল আচাৰি থাকে, এই মতা মানুহটোৱে থয় তাৰমানে ঘৰৰ যিজন মানুহজন মানে ভালকে থৈ দিয়ে, বনাওঁ মেলা যদি কেনেবাকে বেয়া হয় সেইডালেদি মানে পিছত মানুহজনীক মাৰে, পিটনটো পৰে তাৰমানে, আজি এডাল নেদেখিহে মোৰ মানে চিন্তা হৈছে যদি কেনেবাকে বেয়া হয় মই কি ল'ম, মই ফলাখৰিয়ে এটা ব্যৱস্থা কৰিম আৰু, ফলাখৰি দুটামান দিয়া, এইফালে জুই কমিছে, মাৰিবলৈ নহয় কিন্তু দেই, আচ্ছা এতিয়া দেৱাশিষৰ কথাটো শুনিলো, তেওঁ পত্নী কেনেকুৱা বিচাৰিছে, কিন্তু সুকন্যা প্ৰত্যেকগৰাকী ছোৱালীৰ এজন মানে তেওঁৰ স্বামীজন এনেকুৱা হোৱাটো লাগে, কিবা কিবি গুণ বিচাৰে নহয়নে, তুমি কোৱাচোন কি গুণ বিচাৰিছা, দেৱাশিষৰ যদি সেইখিনি গুণ নাই আজি এই অনুষ্ঠানত গম পাই পেলাই তেওঁ সেইখিনি আয়ত্ত কৰিবলৈ চেষ্টা কৰিব পাৰো কিজানি, থেংক ইউ দেই বা, প্ৰতিগৰাকী ছোৱালীয়ে শুনিবলৈ একেবাৰে চিনেমেটিক কথাটো, কিন্তু একেবাৰে সঁচা কথা, দেউতাকৰ প্ৰতিচ্ছবিখন নিজৰ হাজবেণ্ডৰ মাজত বিচাৰে, আৰু দেৱাশিষক মোৰ সঁচাকৈ ভাল লগাৰ প্ৰথম কাৰণটো, একমাত্ৰ কাৰণটো এইটোৱেই যে মোৰ দেউতা যেনেকুৱা দেৱাশিষ হুবহু তেনেকুৱা, হয় নেকি, হুবহু তেনেকুৱা, মানে সৰু সৰু অভ্যাসবোৰ, ভাল অভ্যাস বেয়া অভ্যাস মোটামুটি দেউতাৰ সৈতে বহুতখিনি মিল আছে, গতিকে মোৰ সেইটো এটা কাৰণ দেৱাশিষক ভাল লগাৰ, আৰু স্বামী হিচাপে তেখেতক মোৰ আৰু এটা কাৰণে ভৱিষ্যতে ভাল লাগিব বুলি মই আশা কৰোঁ, এতিয়ালৈকে ভাল লাগি থকা এটা অন্যতম কাৰণ যে তেখেতে মোৰ মা দেউতাক যথেষ্ট শ্ৰদ্ধা কৰে, আৰু ঘৰ পৰিয়ালক যোনে গুৰুত্ব দিয়ে বা মোৰ পৰিয়ালটোৰ বিষয়ে তেওঁ যে ইমান চিন্তা কৰে, সেইখিনি সেইখিনিয়ে মোক আটাইতকৈ প্ৰথমতে আকৃষ্ট কৰে, আচ্ছা মোৰ মোৰ বাবে সেইখিনি আৰু কথা, সেইখিনি তাৰপিছততো মানুহটো ধুনীয়া চবেই চিনি পায়, সেইখিনিতো চবেই জানে আৰু, এতিয়া বা পিছে এটা কথা, বিয়া হ'বলৈ লৈছোঁ হয় মই, কিন্তু এই মুনৰ লগত বিয়া হ'বলৈ লৈ কিমান ছোৱালী পৰা যে হাও খাব লাগিব, মুনৰ লগত বিয়া হ'বলৈ ওলোৱা নাই তুমি, হ'লেওতো তোমাকতো এতিয়া চবেই মুন বুলিয়ে মাতে, আৰু তোমাৰ এতিয়া ইমান ফেন ফলোৱিং ন, ছোৱালী ফেন ফলোৱিং, গতিকে এইটো তুমিয়ে ভাবিছা,
তুমি যদি আজি এইখন জগতৰ লগত জড়িত নহলা হয় নিজকে কত প্ৰতিষ্ঠা কৰিলা হয়? মই ভাল ক্ৰিকেট খেলিছিলোঁ আগতে। আচ্ছা, মই এতিয়াও ক্ৰিকেট খেলাৰ চখ এটা আছে। আজিকালি অৱশ্যে খেলটো বেয়া হ'ল, নেখেলি নেখেলি প্ৰেক্টিচ নাই যিহেতু। মই ক্ৰিকেট খেলিবলৈ ট্ৰাই কৰিলোঁহেঁতেন, কিমান ভাল কৰিলোঁহেঁতেন নাজানো, কিন্তু মই ক্ৰিকেটত মানে টাইম দিলোঁ। পাগল হৈ যাওঁ মই আজি প্ৰথমবাৰৰ কাৰণে মইতো মাছ কমিউনিকেশ্যন পঢ়িছিলো, গতিকে চাগে জাৰ্ণালিজিমৰ লগত জড়িত হলোহেঁতেন নেকি। গান চান গালোহেঁতেন, মোৰ এইটো কণ্ঠৰে গানটো একেবাৰে মই গাব, তুমি পাৰিলা হ'লে। আৰু থিয়েটাৰৰ পৰা অহাৰ পিছততো মোৰ মাতটো মানে আৰু লাউড হৈ যায়, তাতে জালুক দি দিছো দেই। আচ্ছা, আৰু গানৰ কথা কৈছা দেৱাশিষ, ইমান ধুনীয়া জুহালত বহি পেলাই দেৱাশিষে কিন্তু খুব ধুনীয়া গান গায়। সেইটোৱে ইমান তাৰমানে দেৱাশিষৰ মামাৰ ফেমিলিটোৰ প্ৰত্যেকেই এজন এজন গায়ক। মায়ে গান গায়, মোৰ মামা এজন ৰেডিঅ' আৰ্টিষ্ট, আৰু বাকী গোটেইখিনি এনেই গান চান গায়। তেতিয়াহ'লে এটা গান হৈ যাওক, ইমান ধুনীয়া এগৰাকী প্ৰেয়সী বহি আছে কাষত, গান এনেই ওলাব লাগে তোমাৰ, মই নোকোৱাকেই ওলাব লাগে আচলতে। কোনটো গাবা গোৱাচোন, ভাল লগা গীত এটি? ভাল লগা গান বহুত আছে, সুকন্যা ভাল লগা গীত এটি কৈ দিয়া, দেৱাশিষ যে গাব, তেওঁ কিনো জানে চাওঁচোন। ন মই কি জানোতো মই গামেই, তথাপি তুমি এটা গান গাবলৈ কোৱা, যিটো গান মোক যি গাবলৈ কোৱা মই চব গাই দিম। তুমি ভাল পোৱা গানটোকে গোৱা, তুমি যে সদায় গাড়ীত আমি গ'লে প্ৰায়ে যে গজল এটা গোৱা, মোহিত চৌহানৰ যে গাজাল চাজাল নাগাওঁ, এতিয়া পৰিৱেশটো অলপ বেলেগ, সেইটো কাৰণে বিহু এটাকে মাৰি দিয়া। ঢেকীয়া হাত যতনাই ৰাখ, ভোট জলকীয়া ধনিয়াৰ পাত, খাব বহিলেহে ৰাম মা।